ল্যাবৰ কিছু বস্তু চুরি হয়। আরে কেনেকৈ গম পালে যে চুরি হয়েছে? আমি যেতিয়া আহি স্কুল পালোহি, পোৱাৰ পিছত আমাৰ ল'ৰাবিলাকে খিৰিকী দৰজা খোলা দেখি খুলি থকা দেখা পালে। দেখা পোৱাৰ ফলত মানে গম পালোঁ যে তাৰ বস্তু লণ্ড ভণ্ড হৈ আছে, যিহেতু এতিয়া আমি গম পালোঁ যে ইয়াৰ বস্তু কিছুমান চুৰি হ'ল। এনে কিমানমান সামগ্ৰী চুৰ হৈছে? প্ৰকৃততে কি হ'ল, আমাৰ নীতি আয়োগৰ ফালৰ পৰা প্ৰায় 2,00,000 টকা বস্তু দিছিলে আমাৰ সাহস বুলি। এই 2,00,000 টকাৰ ভিতৰত অন্তত এতিয়া দেখা পোৱা গৈছে 50-60,000 টকা বস্তু নাই। আৰু কি কি সামগ্ৰী দিছে গম পাই নি? সামগ্ৰী হিচাপে কি হৈছে, ড্ৰিল মেচিন এটা মই ইয়াত পোৱা নাই। তাৰপিছত আমাৰ হোম থিয়েটাৰ দিছিলে, হোম থিয়েটাৰ গোটেই সঁজুলিখিনি পোৱা নাই, আৰু লগতে ৰেঞ্চ পাতি পোৱা নাই, আৰু কিছুমান চাৰ্জাৰ আৰু পাৱাৰ বেংক ইত্যাদি আমি দেখা পোৱা নাই। সন্দেহ বুলি ক'লে আমি সাধাৰণতে জানো যে কি ঘৰখনত যিকোনো বস্তু ক'ত আছে কি নাই জানিবলৈ হ'লে ঘৰখনত কোনোবা লোকেহে গম পায়। ঠিক তেনেধৰণে আমাৰ স্কুলত ক'ত কি আছে এইখিনি কথা আমাৰ জানিবলৈ হ'লে আমাৰ বিশেষকৈ স্কুলৰ ষ্টাফটো আমাৰ ষ্টুডেণ্টেহে গম পায়। আৰু যি কিছুদিনৰ পৰা আমি ইয়াৰ এইটো ৰুমত আমি লেবত আমি ক্লাছ কৰি আছোঁ, গতিকে সেইফালৰ পৰা ভাবি চালে আমাক নিশ্চয় আমাৰ ভিতৰৰ পক্ষে কোনোবা জড়িত থাকিব পাৰে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।